পলিনা, এই মুহূৰ্তত অন্য এটা খবৰ লৈছো, হাৰিয়ানাৰ খবৰ। ভোট গণনাত কংগ্ৰেছ পিছ পৰি ৰৈছে, কিন্তু কংগ্ৰেছ পিছ পৰিলেও কংগ্ৰেছে এতিয়াও আশা বাদ দিয়া নাই। সংখ্যাগরিষ্ঠতা লাভক লৈ কংগ্ৰেছৰ যি সপোন সেয়া এতিয়াও অব্যাহত আছে। আৰু কংগ্ৰেছে হাৰিয়ানাত যে চৰকাৰ এইবাৰ গঠন কৰিবই সেই কথা ইতিমধ্যে কংগ্ৰেছ নেতৃত্বৰ কথা নেতৃত্বৰ পৰা উল্লেখ কৰিছে। আৰু কি কি মন্তব্য কৰিছে ভোট গণনা চলি থকাৰ মাজতে? ভোট গণনাত পিছ পৰিলেও আশা এৰি দিয়া নাই কংগ্ৰেছে। কংগ্ৰেছে এতিয়াও আশা এৰি দিয়া নাই, কংগ্ৰেছে হাৰিয়ানাত চৰকাৰ গঠন কৰিব বুলি এতিয়াও আশাবাদী। হাৰিয়ানাতো চৰকাৰ গঠন কৰিব বুলি আত্মবিশ্বাসী এতিয়া কংগ্ৰেছ শিবিৰ। কেৱল জম্মু কাশ্মীৰেই নহয়, হাৰিয়ানাতো এইবাৰ আত্মবিশ্বাসী হৈ পৰিছে। এক্সিট পলৰ ওপৰত ভৰসা ৰাখিছে কংগ্ৰেছে। যিসমূহ সংবাদ প্ৰতিষ্ঠানে ইতিমধ্যে এই কথা সংবাদ সংস্থাসমূহৰ তৰফৰ পৰা এক্সিট পল ঘোষণা কৰিছিল, সেই এক্সিট পলৰ তথ্যকে মানি আছে হাৰিয়ানাত 90খন আসনৰ 50খন ইতিমধ্যে বিজেপিৰ দখলত। কংগ্ৰেছ আগবাঢ়িছে এতিয়া 34খনত। অগ্ৰগতি প্ৰথম অৱস্থাত কিন্তু কংগ্ৰেছৰে আছিল, অন্যান্য আগবাঢ়িছে 6খনত, অন্যান্য দলসমূহ আগবাঢ়িছে 6খনকৈ আসনত। কুলদীপ সিং হুদাই কংগ্ৰেছে হাৰিয়ানাত আহিব বুলি কৰিছে মন্তব্য। এয়া কংগ্ৰেছ নেতা কুলদীপ সিং হুদাৰ মন্তব্য, হাৰিয়ানাত কংগ্ৰেছে আহিব। কংগ্ৰেছ প্ৰাৰ্থী ভূপেন্দ্ৰ সিং হুদাৰ ভাতৃ কুলদীপ হুদা আৰু কংগ্ৰেছ প্ৰাৰ্থী ভূপেন্দ্ৰ সিং হুদাৰ মতেও এতিয়া কংগ্ৰেছে হাৰিয়ানাত চৰকাৰ গঠন কৰিব। জম্মু কাশ্মীৰত বিশাল অগ্ৰগতি এন চি মিত্ৰজোঁটৰ, 26খনত অগ্ৰগতি বিজেপিৰ। আৰু এই যি জম্মু কাশ্মীৰৰ যি সফলতা তাক লৈ এতিয়া হাৰিয়ানাতো আশাবাদী। এন চি মিত্ৰজোঁটে যি অগ্ৰগতি লাভ কৰিছে জম্মু কাশ্মীৰত, বিজেপিক বহু ব্যৱধানত পিছ পেলাই থৈ অগ্ৰগতি লাভ কৰিছে। এতিয়াও ভোট গণনা চলি আছে, পুৱা 7 বজাৰ পৰাই জম্মু কাশ্মীৰত ভোট গণনা, অন্যহাতে পুৱা 8 বজাৰ পৰা হাৰিয়ানাত হৈছে ভোট গণনা। আৰু এই হাৰিয়ানাৰ ভোট গণনাত প্ৰথম অৱস্থাতে বেলট বাকচ খোলাৰ লগে লগে কংগ্ৰেছে ধুমুহাৰ গতিত আগবাঢ়িছিল, কিন্তু হঠাৎ থমকি ৰৈছিল। হঠাৎ যেতিয়া ভোট গণনা চলি আছিল হঠাৎ কংগ্ৰেছক চেৰ পেলাই বিজেপি আগবাঢ়িছিল। আৰু সেই ভোট গণনাৰ মতে এতিয়াও কিন্তু বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে, 50খনৰো অধিক আসনত ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে বিজেপিয়ে। কিন্তু এই মুহূৰ্তত উল্লেখ কৰিব লাগিব, বিজেপিয়ে অগ্ৰগতি লাভ কৰিলেও কিন্তু এক্সিট পলৰ তথ্য মতে এতিয়াও কংগ্ৰেছেই জিকিব বুলি আশাবাদী। এক্সিট পলে যি তথ্য প্ৰকাশ কৰিছিলে, কেইবাটাও যিহেতু সংবাদ সংস্থাই তথ্য প্ৰকাশ কৰিছে, কংগ্ৰেছৰ ভৱিষ্যতবাণী দিছিল আৰু সেই ভৱিষ্যতবাণী এতিয়াও সত্য বুলি মানি আছে কংগ্ৰেছে। কংগ্ৰেছে এতিয়া দাবী কৰিছে যে চৰকাৰ গঠন হাৰিয়ানাত কংগ্ৰেছেই কৰিব। এতিয়াও যিহেতু বহুদূৰ বাকী আছে, আমি পুনৰ উল্লেখ কৰিছোঁ সেই কথা, ভোট গণনা এতিয়াও চলি আছে, গতিকে এতিয়াও আশা বাদ দিয়া নাই। সংখ্যাগরিষ্ঠতা লাভৰ কংগ্ৰেছৰ যি সপোন সেই সপোন এতিয়াও আছে, গতিকে সেই সপোনক লৈয়ে কংগ্ৰেছে যে হাৰিয়ানাত চৰকাৰ গঠন কৰিব তেওঁলোক ইতিমধ্যে নিশ্চিত হৈ পৰিছে, আশাবাদী তেওঁলোক। আৰু ভোট গণনাত পিছ পৰি ৰোৱাৰ পিছতো কিন্তু এক্সিট পলৰ ওপৰত ভৰসা আছে কংগ্ৰেছ শিবিৰৰ। আৰু এই ভৰসাৰ ওপৰতে এক্সিট পলৰ যি তথ্য আছিলে সেই ভৰসাৰ ওপৰতে আচলতে কংগ্ৰেছৰ শিবিৰত আখৰা চলিছিল, এক প্ৰকাৰ আনন্দ উদযাপন কৰা হৰখুল্লা উদযাপনৰ এক আখৰা চলিছিল। মিঠাই বিতৰণৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ যুঁজা চলিছিল। আৰু তাৰ পিছত এতিয়া দেখিবলৈ পোৱা গৈছে যে ভোট গণনাত পিছ পৰি ৰৈছে কংগ্ৰেছ, কিন্তু তাৰ পিছতো সাৰ পদা নাই। কংগ্ৰেছ নেতৃত্বৰ তৰফৰ পৰা ইতিমধ্যে উল্লেখ কৰা হৈছে যে হাৰিয়ানাত কংগ্ৰেছেই জয়ী হ'ব, হাৰিয়ানাত চৰকাৰ গঠন কংগ্ৰেছেই কৰিব। আৰু কংগ্ৰেছ নেতৃত্বৰ তৰফৰ পৰা এনে একাংশ প্ৰত্যাহ্বান জনাব পৰাকৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছিল বহুকেইটা সমষ্টিত, বিশেষকৈ হাৰিয়ানাৰ 15টাকৈ যিহেতু আকৰ্ষণীয় সমষ্টি য'ত কংগ্ৰেছ আৰু বিজেপিৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতা হৈছে। গতিকে এই প্ৰতিদ্বন্দ্বিতা চলি থকা যিসমূহ আচলতে সমষ্টি আছে সেই সমষ্টিসমূহত মাত্ৰ বিজেপি চেৰ পেলাই কংগ্ৰেছ আগবাঢ়িব, এয়া তেওঁলোকৰ দাবী, কংগ্ৰেছৰ দাবী। কংগ্ৰেছ নেতৃত্বৰ তৰফৰ পৰা ইতিমধ্যে উল্লেখ কৰিছে কুলদীপ সিং হুদাই, কংগ্ৰেছে হাৰিয়ানাত আহিব বুলি মন্তব্য কৰিছে। হাঁহি মুখে তেওঁ মন্তব্য কৰিছে যে কুলদীপ সিং হুদাই, তেওঁ কৈছে যে কংগ্ৰেছে হাৰিয়ানাত চৰকাৰ গঠন কৰিব। এতিয়া যিমান দূৰলৈকে আগনাবাঢ়ক কিয় বিজেপি, কিন্তু অগ্ৰগতিত আগবাঢ়িব পুনৰ কংগ্ৰেছ। প্ৰথম পৰ্যায়ত যিধৰণে আগবাঢ়িছিলে কংগ্ৰেছ, পুনৰ একে গতিৰে ধুমুহাৰ গতিৰে আগবাঢ়িব কংগ্ৰেছ, এয়া আশা। আৰু চৰকাৰ হাৰিয়ানাত যে গঠন কৰিব সেয়াও ইতিমধ্যে তেওঁলোকে দাবী কৰিছে, নিশ্চিত বুলি দাবী কৰিছে।
আৰু এফালে জম্মু কাশ্মীৰত বিশাল অগ্ৰগতি এন চি মিত্ৰজোঁটৰ নেশ্যনেল কনফাৰেন্স মিত্ৰজোঁটৰ অগ্ৰগতিক লৈ এতিয়া ছাব্বিছখন আসনত থমকি ৰ'ব লগা হৈছে বিজেপি বিজেপিক যথেষ্ট ব্যৱধানৰ অন্তত চেৰ পেলাই আগবাঢ়িছে কংগ্ৰেছ জম্মু কাশ্মীৰত আৰু তাৰ লগে লগে জম্মু কাশ্মীৰত কংগ্ৰেছ চৰকাৰ প্ৰায় নিশ্চিত হৈ পৰিছে দহ বছৰ পিছত 370 অনুচ্ছেদ বিলুপ্তি ঘটাৰ পিছত দহ বছৰ পিছত যিহেতু বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছে জম্মু কাশ্মীৰত সেই নিৰ্বাচনত ইতিমধ্যে কংগ্ৰেছে যে জয়লাভ কৰিব ভোট গণনাত ইতিমধ্যে এই মুহূৰ্তলৈকে নিশ্চিত হৈ পৰিছে প্ৰায় 80% নিশ্চিত হৈ পৰিছে কংগ্ৰেছৰ জয় জম্মু এন চি কন মিত্ৰজোঁটৰ জয় কিন্তু ইয়াৰ বিপৰীতে হাৰিয়ানাত কিন্তু সম্পূৰ্ণ ৰূপত আগবাঢ়ি আছে এতিয়াও বিজেপিৰ হৈ প্ৰায় দহখন আসন এতিয়াও নিশ্চিত হৈ আছে গতিকে দহখন আসন নিশ্চিত হৈ থকাৰ পিছত বিজেপিয়ে যে জয়লাভ কৰিব সেয়াও গণনাৰ মাজতে ইতিমধ্যে নিশ্চিত হৈ পৰিছে প্ৰায় নিশ্চিত হৈ পৰিছে কিন্তু তাৰ পিছতো কংগ্ৰেছ দলে আশা এৰি দিয়া নাই কংগ্ৰেছ দলৰ মতে এতিয়াও হাৰিয়ানাত চৰকাৰ গঠন কৰিব পৰাকৈ সুযোগ আছে আৰু চৰকাৰ গঠন কৰিবই বুলি ইতিমধ্যে দাবী কৰিছে ভূপেন্দ্ৰ সিং কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থী ভূপেন্দ্ৰ সিং হুদা আৰু ভূপেন্দ্ৰ সিং হুদাৰ ভাতৃ কংগ্ৰেছ সদস্য কুলদীপ হুদাৰ এই মন্তব্য যে হাৰিয়ানাত এইবাৰ বিধানসভা নিৰ্বাচনত জয় সাব্যস্ত কৰিব কংগ্ৰেছে আৰু জম্মু কাশ্মীৰ আৰু কংগ্ৰেছৰ পৰাই জম্মু কাশ্মীৰ আৰু হাৰিয়ানাৰ কংগ্ৰেছৰ পৰাই আচলতে সমগ্ৰ দেশৰ ৰাজনীতিৰ দৃশ্যপট সলনি কৰিব বুলি দাবী কৰিছে এতিয়া কংগ্ৰেছ নেতৃত্বই।